পাগলাদিয়া নদীৰ কাষত যিমান মানুহ আছে গোটেই মানুহ সাৱধান হ'ব লগা আছে। ৱেলকাম বেক এগেইন মাই ইউটিউব চেনেল। তো আজিও পাগলাদিয়া নদীৰ আপডেট দিম আৰু লগতে এইটোত মই মেকৰি গৈছোঁ। তো মেকৰিটো বহুত মানে মোৰ লগতে তো ফ্ৰেণ্ডছ আপোনালোকে শিলবিলাক দেখা পাইছে। তো যোৱা বছৰ এইখিনি জেগা পুৰা খহি গৈছিল ৰেল লাইনৰ, যিটোৰ কাৰণে ৰেল আজিও একদম বন্ধ কৰি দিছিল। তো আমি এতিয়া বৰ্তমান গুৱাহাটীৰ ফালে আহিলোঁ। তো গুৱাহাটীৰো চাৰিওফালে পথাৰত পুৰা পানী ভৰ্তি হৈ গৈছে। আগৰ ভিডিঅ'টোত যিখিনি পানী দিছিলোঁ তাতে ডাবল পানী হৈছে বৰ্তমান, যেতিয়া মই অলপমান চালি ধৰিব আপোনালোকে চাউন শুনোৱাব নদীৰ পানী চাউন। এখন নতুন দলঙৰ অৱস্থা ভাঙিলে এক বছৰে নাই আৰু আগত আছে। ৰাতি হয়তো ভালকৈ গম নাপায় আন্ধাৰত, আপোনাৰ দিনত আহিলে গম পাব। আৰু যোৱা বছৰ যোনখিনি ভাঙিছিল এতিয়া বৰ্তমান যোনখিনি খেয়া দিছোঁ সেইখিনি জেগা ফল্কি গৈছিল যোৱা বছৰ কাম কৰি থাকোঁতে। হয়তো আন্ধাৰখনি দেখা পাব নাছিলোঁ। এতিয়া ৰাতিপুৱা আহিলোঁ, পানী চাওক নলবাৰী পাগলাদিয়া পানী কিমান স্পীডত বাঢ়িছে এতিয়া বৰ্তমান আপোনাক জুম কৰি দেখি যাওঁ। পুৰা এনেকুৱা স্পীডত বৰ্তমান পানী বাঢ়িছে, বৰ্তমান বহুত স্পীড বাঢ়িছে। তো পাগলাদিয়া নদীৰ কাষত যিমান মানুহ আছে গোটেই মানুহ সাৱধান হ'ব লগা আছে বৰ্তমান। এতিয়া এখন দলঙৰ পৰা যদি আমি চাওঁ, এখন দলঙৰ পৰা ওপৰৰ পৰা চালে পানী বাঢ়া নাপায়, কিন্তু এখন দলঙতে মেইন পানী বাঢ়া। আৰু লগতে এই নদীটোত বৰ্তমান পাগলাদিয়া এইটোৰ পৰা বালাজানৰ মানুহৰ কাৰণে বহুত ৰিস্ক, কাৰণ ডাইৰেক্ট পানীটো যায় তাতে কোব মাৰে। বালাজান আৰু বাল্যাচা, সেই বাল্যাচা চাইডৰ মানুহখিনিৰ কাৰণে বহুত ৰিস্ক, কাৰণ বহুত ডাঙৰ এটা কোব মাৰে আৰু সেইখিনি জেগাত প্ৰায় ভাঙিলে এই বালাজানো এইখিনি ভাঙে। লগতে মই সৰু এটা ৰিকুৱেষ্ট কৰোঁ, মোৰ যিটো ফেচবুক পেজ আছে পেজত আৰু কেইটামান ফলোৱাৰ্ছ লাগে, খুব কম ফলোৱাৰ্ছ লাগে। তো ওপৰত ফলো বুলি অপশ্যন এটা আছে, ফলো কৰি দিব যদি আৰু সেইকেইটা ফলো ৱাৰ্ছ কমপ্লিট হ'লে মানে মোৰ পেজটো মনিটাইজৰ কাৰণে মই এপ্লাই কৰিব পাৰিম। তো যদি ফলো কৰা নাই ফলো কৰি দিওঁ, ওপৰত ফলো বুলি লেখা আছে। মোৰ যিটো পেজৰ নাম আছে মুনমাছি তাৰে কাষত। মোৰ ইয়াৰ আগৰ যিটো ভিডিঅ' দেখাইছিলোঁ পানী, তো আগৰ ভিডিঅ'টোত এইটো ৰাস্তা সম্পূৰ্ণ ক্লিয়াৰ আছিল। এইটো ৰাস্তাৰ বহুত তলকলৈকে বানিছিল, এই ৰাস্তাটোৰ এইটো ৰাস্তাৰ তলকলৈকে বানিছিল। এতিয়া এইটো ৰাস্তাদি যাবৰ কাৰণে মই আগত দেখি যাওঁ গোটেই পানী ভৰ্তি গৈছে। তো এইটোৰ কাৰণে মানুহ এতিয়া বৰ্তমান অহি ওপৰত দি অহা যোৱা কৰিছে, এইটো চাইডৰ মানুহখিনি এইটো ৰাস্তাদিহে অহা যোৱা কৰিছে। খুব যায়।